ভাৰতবৰ্ষত সঘনে বৃদ্ধি পাইছে প্ৰাকৃতিক দুৰ্যোগ মানৱ সৃষ্টি পৰিবেশৰ কাৰণে প্ৰকৃতি ৰুষ্ট হৈছে আৰু প্ৰকৃতিয়ে তাণ্ডৱ কৰিবলৈ আৰম্ভ কৰিছে অতি সম্প্ৰতি আমি দেখা পালো কেৰেলাৰ ওয়েনাৰ জিলাৰ সেই বিভীষিকা মাজনিশা অত্যাধিক বৰষুণ হোৱাৰ ফলত ওয়েনাৰৰ মালভূমিৰ যি ঢিলা মাটি আৰু গেদিয়শিল ভূমিস্খলন হৈ তাণ্ডৱৰ সৃষ্টি কৰিলে যি ঘটনাত 174 জনৰ এতিয়ালৈকে মৃত্যু হৈছে আৰু 200ৰো অধিক লোক সন্ধানহীন হৈ আছে কেৱল ওয়েনাৰেই নহয় 2023 বৰ্ষলৈ যদি আমি যাওঁ ছিক্কিমৰ সেই গ্লেচিয়াৰ বিস্ফোৰণ যি গ্লেচিয়াৰ বিস্ফোৰণৰ ফলত 30টা নদীৰ জলপৃষ্ঠ অত্যাধিকভাৱে বৃদ্ধি পালে যাৰ ফলত 42জন লোকৰ মৃত্যু হৈছিল কেৱল সেয়াই নহয় হিমাচল প্ৰদেশত দেখা পোৱা গৈছিল ভূমিস্খলন যি ভূমিস্খলনৰ ফলত 72জন লোকৰ মৃত্যু হৈছিল কিছু মাহৰ পূৰ্বে আমাৰ চুবুৰীয়া মিজোৰামত দেখা দিছিল ভয়ংকৰ ভূমিস্খলন অত্যাধিক বৰষুণৰ ফলত পাহাৰীয়া ৰাজ্যখনত ভূমিস্খলন হৈছিল যি ভূমিস্খলনৰ ফলত মৃত্যু হৈছিলে 28জনৰো অধিক লোকৰ এয়া মাত্ৰ কিছু মাহৰ পূৰ্বে ঘটি যোৱা কেইটামান উদাহৰণহে ভাৰতবৰ্ষত বৃদ্ধি পাবলৈ লৈছে ভূমিস্খলন ভাৰতবৰ্ষত বৃদ্ধি পাইছে বনজুই আৰু ভাৰতবৰ্ষত বিভিন্ন সময়ত যি বানপানী সেই বানপানীৰেও তাণ্ডৱৰ সৃষ্টি কৰিছে এইটো বছৰতে যমুনা নদীয়ে অভিলেখ সৃষ্টি কৰিছিল জলপৃষ্ঠ বৃদ্ধিৰ ক্ষেত্ৰত আৰু যমুনা নদীৰ জলপৃষ্ঠ বৃদ্ধি হৈ সমগ্ৰ দিল্লীৰ অধিকাংশ অঞ্চল বুৰাই পেলাইছিল কেৱল প্ৰাকৃতিকভাৱেই সংবেদনশীল স্থানসমূহেই নহয় ভাৰতবৰ্ষৰ চহৰসমূহো এই প্ৰকৃতিৰ তাণ্ডৱ লীলাৰ বলি হ'বলগীয়া হৈছে সচৰাচৰ আমি দেখি থাকোঁ মুম্বাইত বানপানী দিল্লীত বানপানী বা ভাৰতবৰ্ষৰ আন আন চহৰসমূহত গুৱাহাটীত বানপানী এজাক বৰষুণ দিলেই বানপানী হয় বিশেষজ্ঞৰ মতে জলবায়ুৰ পৰিৱৰ্তনৰ ফলত বৰষুণৰ যি মাত্ৰা সেই মাত্ৰা বৃদ্ধি পাইছে য'ত কেৰেলাত যিধৰণে অত্যাধিক বৰষুণ পৰিলক্ষিত হৈছে আন কোনোবা স্থানত আকৌ বহু কমকৈ বৰষুণ হৈছে ডিমা হাছাওৰ 2022 চনৰ যি বিভীষিকা সেই বিভীষিকাও পাহৰিব পৰা নাযায় মানৱ সৃষ্ট কিছুমান পৰিৱেশৰ কাৰণে মানৱে অবাধে সেই পাহাৰীয়া জিলাখনত নিৰ্মাণ কাৰ্য কৰাৰ কাৰণে এক বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছিল ডিমা হাছাও যদিও বা তেনেধৰণৰ ধ্বংসলীলাৰ পিছত 1 বা 2 মাহৰ ভিতৰত পৰিস্থিতি স্বাভাৱিক হৈ পৰে কিন্তু সচৰাচৰ দেখা যায় এনেধৰণৰ প্ৰাকৃতিক দুৰ্যোগসমূহৰ পৰা যি এক শিক্ষা ল'ব লাগে সেই যেন শিক্ষা চৰকাৰে নলয় সমাজে নলয় অনাগত সময়ত এনেধৰণৰ প্ৰাকৃতিক দুৰ্যোগ যিবোৰ দুৰ্যোগ নতুনকৈ ঘটা পৰিলক্ষিত হৈছে এনেবোৰ দুৰ্যোগক মোকাবিলা কৰিবলৈ কেনেধৰণৰ পদক্ষেপ চৰকাৰৰ ফালৰ পৰা লোৱা হয় কেনেধৰণৰ পদক্ষেপ সমাজে লয় সেয়া হ'ব লক্ষণীয় কেন্দ্ৰীয় চৰকাৰে ক'ব বিচাৰিছে কেৰেলাক ৱেডাৰ এলাৰ্ট বহুবাৰ দিয়া হৈছিল কিন্তু কেৰেলাই সেই যি ৱাৰ্ণিং সেই ৱাৰ্ণিঙক আওকাণ কৰিছিল যাৰ ফলশ্ৰুতিত এনেধৰণৰ এক বিভীষিকাৰ তেওঁলোক সন্মুখীন হ'ল যদিও বা সেই সংকেত তেওঁলোকে লাভ কৰিলে হয় তেওঁলোকে সেই স্থানত যিখিনি লোক আছিল তেওঁলোকক আন স্থানলৈ স্থানান্তৰ কৰিব পাৰিলে হয় কিন্তু তেনেধৰণৰ ৱেডাৰ এলাৰ্টৰ যোগেদি কিন্তু এনেধৰণৰ ভূমিস্খলনৰ বিভীষিকা ৰখাব নোৱাৰি কিছু লোকৰ প্ৰাণ বাচিলে হয় কিন্তু এনেধৰণৰ যাতে ঘটনা প্ৰকৃতি যাতে ৰুষ্ট নহয় তাৰ কাৰণে দীৰ্ঘকালীন কিছু পদক্ষেপৰ এই সময়ত হৈ পৰিছে সময়ৰ আহ্বান তাৰ কাৰণে দীৰ্ঘকালীন কিছু পদক্ষেপ গ্ৰহণ কৰাটো হৈ পৰিছে এক সময়ৰ আহ্বান